মোৰ নাম শ্ৰী ৰীতামণি লেখাৰু ঘৰ চেপন তিপক মই মানে আজি দূৰদৰ্শনৰ পৰা আহি আছোঁ মই মানে বেমাৰৰ কাৰণে প্ৰথম অহা নাছিলোঁ আহিছিলোঁ মই ল'ৰাকেইটা চাকৰি চাকৰিৰ কাৰণে আৰু বিয়া বাৰু ডাঙৰ ল'ৰাটোৱে বিয়া নাপাতোঁ নাপাতোঁকৈ মোৰ মনত বহুত দুখ নাপাতোঁ কাৰণে মই ইয়ালৈ আহি তাৰমানে ল'ৰাটোৱে বিয়া পাতিলে মানে শিক্ষয়িত্ৰীকে আনি দিলে তাৰ পাছত মই আহিছোঁ মই মোৰ বেমাৰৰ কাৰণে অহাই নাছিলোঁ মই আহিছিলোঁ মানে মোৰ হাই প্ৰেছাৰ আছিলে হাই প্ৰেছাৰ ৰাতি এদিনে মই একদম হাই প্ৰেছাৰ ভুগি থাকোঁ তাৰপৰা টেবলেট মানে দিনটো দুবাৰ তিনিবাৰ খাওঁ খাই মেলি এতিয়া আহি মই আজি তিনিবছৰ মই টেবলেটেই খোৱা নাই তাৰপাছত এতিয়া মোৰ মানুহজনৰ মানে হাৰ্নিয়া বেমাৰ হৈছিলে তেওঁক মানে প্ৰাৰ্থনা কৰি কৰি তেওঁ আগতে বৰ বিশ্বাস নকৰিছিলে প্ৰাৰ্থনা কৰি কৰি মই আনিলোঁ আনি মানে এবাৰ আহিলে আহি মেলি তেওঁ মানে বেমাৰটো ভাল নহয় সকাম নিকাম খাবলৈ যায় তাৰপাছত এতিয়া তেওঁ মানে বহুত বিশ্বাস কৰিলোঁ বিশ্বাস কৰি তেওঁ মানে মই তেল পানী দিওঁ তেওঁ মোক সদায় খোজে তো তেল পানী অলপ দেৰি কমোঁ তাৰপৰা মই তেল পানী দিওঁ তেল পানী দি তেওঁ মই এতিয়া সুস্থ হ'ল সুস্থ হোৱাৰ পাছত তেওঁ মানে আকৌ সকাম খাবলৈ যায় যোৱা দেখি আকৌ তেওঁ মানে আহি কি বুলি কয় কালি ক'লোঁ আপুনি বোলো দেওবাৰে তালে যাম ওলাব তেওঁ আহিছে আহি পিনি মই এতিয়া মানো তেওঁক বিচাৰি দেখিছোঁ তেওঁ কথা পাতি আছে সেইকাৰণে মই নামাতিলোঁ ময়ে তেওঁ হেৰি বেমাৰটোৰ কাৰণে সুস্থ হ'বলৈ প্ৰাৰ্থনা সাক্ষ্য দিছোঁ প্ৰেজ দ লৰ্ড ধন্যবাদ।